Jagiroad Nogao Kagos Kolot Suror Tikhil Khiloni Bondho Hoi Thoka Jagiroad Nogao Kagos Kolot Etia Suror Hensoku Efalor Pora Sure Lutise Koltor Mulyoban Hamokri Deobare Nikha Koltor Pump Milot Suror Uman Pai Toholdari Surakkha Kormi Arokhi Khobor Die Ghotonastole Jagiroad Arokhi Uposthit Hoi Bisar Khusar Kore Jodio Andharo Hujuk Loi Ghotonastole Pora Sure Polayan Kore Pray Der Ghonta Somoy Onusandhan Solwar Pisoto Suror Kono Sandhan Na Pale Arokhi Ullekhjogyo Je Bigoto Somoyswat কলটোৰ বহু মূল্যৱান হা সামগ্ৰী চুৰি হোৱাৰ ঘটনা সংঘটিত হৈ আহিছে ওচৰত থকা সিকিউৰিটি কৰ্মীজনে তেওঁ খবৰ এটা জনাইছে যে কিবা ওপৰত পালমেলৰ ওপৰত কিবা এটা সাউণ্ড পাইছে অলপ শব্দ পাইছে তেওঁ সাসপেক্ট হোৱাৰ কাৰণে তেওঁ গেটৰ জোনৰ লগে লগে আমাৰ ৰাজু শিকা ইনচাৰ্জ তাতে গ'ল ৰাজু শিকা আছে মেকেৰা বস্তু পাইছে পোৱাৰ পিছত মোক ফোন কৰিলে মই যথাসময়ত মই আহি পালোঁ আৰু লগে লগে আমাৰ প্ৰশাসনকো জনোৱা হৈছে প্ৰশাসনৰ পৰা মানুহ আহিছে তেওঁলোকেও শব্দটো পাইছে তাৰপিছত আমি যুটীয়াভাৱে সকলোৱে পৰ্যবেক্ষণ কৰিলোঁ গোটেই 21 মিটাৰলৈকে যিমান গোটেই প্লানটো 72 প্লান্ট হয় আমি সকলোৱে বহুত ভালকৈ আমি চোৱা গৈছে টৰ্চ লাইটৰ সহায় লৈ কিনে কিন্তু একো সংঘটন পোৱা নাই কিছুমান বস্তু তাতে অলপ চেদেলি ফেদেলিকে পৰি থকা আমাৰ পৰিলক্ষিত হৈছে গহপুৰৰ ভোগপুৰ আৰু বালিজান চাপৰিত বন্যহস্তী ট্ৰাক জাকৰ পৰা বিচ্ছিন্ন এটা বন্যহস্তীয়ে বিগত তিনিদিন ধৰি ভোগপুৰ আৰু বালিজান চাপৰিত ট্ৰাক চলাই আহিছে দেওবাৰে প্ৰতিনিশা বন্যহস্তীটোৱে বালিজান চাপৰিত ইয়াকৈ বাসগৃহৰ ক্ষতি সাধন কৰাৰ লগতে বিনষ্ট কৰে গছ গছনি আৰু বনৰ ধান হাতীৰ আক্ৰমণৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰে পৰিয়ালকেইটাৰ অঞ্চলটোত বাট পথ নথকাৰ বাবে হাতী আহিলে তুনুগা নাৱেৰে পলায়ন কৰিবলগীয়া হয় অঞ্চলবাসীয়ে এই সন্দৰ্ভত বাৰম্বাৰ অভিযোগ দিয়াৰ পিছতো হাতী খেদাত ব্যৰ্থ হৈছে বন বিভাগ আনহাতে অঞ্চলটোত বন্যহস্তী উপদ্ৰৱ চলোৱাৰ পিছতহে ঘটনাস্থলী পৰ্যবেক্ষণ কৰি দায়িত্ব সামৰাৰ অভিযোগ উত্থাপিত হৈছে বন বিভাগৰ বিৰুদ্ধে উল্লেখযোগ্য যে জনাঞ্চলত প্ৰৱেশ কৰি সন্ত্ৰাস চলোৱা হাতীটো পূৰ্বতে আঘাতপ্ৰাপ্ত আছিল বন বিভাগে বন্যহস্তীটোক ট্ৰেংকুলাইজ কৰি চিকিৎসা প্ৰদান কৰাৰ 15 দিন পাছত পুনৰ জনাঞ্চলত প্ৰৱেশ কৰি হাতীটোৱে চলাই গৈছে উপদ্ৰৱ এতিয়া স্থানীয় ৰাইজৰ দাবী শীঘ্ৰে বন্যহস্তীটোক খেদি পঠোৱাৰ ব্যৱস্থা কৰক বন বিভাগে উপায় নোহোৱা দেখুৱাত এতিয়া হাতী খেদিবলৈ যাওঁতে মানুহকে খেদিবলগীয়া হৈছে মানুহ নাও লৈ কিছুমান পলাবলগীয়া হৈছে তাৰপিছত এতিয়া আকৌ যদি বাম পাওঁ বামে দৌৰিবলগীয়া হয় ল'ৰা ছোৱালীক খোৱা খুৱাই পেলাইনি এতিয়া হাতীৰ লগত ডাঙৰ মানুহে ৰখিব লাগিছে ল'ৰা ছোৱালীক খোৱাবলগীয়া আছে ইপিনে লাইন চাইনৰ হেৰি ব্যৱস্থা নাই লাইনটো থকাতে যেমন তেমন লাইনৰ পোহৰে সাহ কৰি থাকিবলৈও ভাল ইপিনে ৰাস্তা পদূলিও মানে অসুবিধা এতিয়া বহুতখিনি উপদ্ৰৱ কৰি আছে তেওঁ আৰু ধান চাউল আহু ধান এতিয়া কোৱা আছিলে ৰাইজে আহু ধানো কাটিব পৰা নাই তেওঁ উপদ্ৰৱ ডেইলি কৰি আছে তিনি চাৰিদিন আৰু বন বিভাগৰ মানুহ এতিয়া খবৰ দিয়া আছে কালি কৰি খবৰ দিয়া আছে তেওঁলোক আজি আহিছে আহিছে যদি তেওঁলোক বাৰু খেদা খেদি হোৱা নাই নলবাৰী সদৰ আৰক্ষীয়ে দেওবাৰে নিশা বৰমা ৰোডৰ পৰা ব্ৰাউন চুগাৰ সহ আটক কৰে তিনিজন আসক্ত শেহতীয়াকৈ নলবাৰীৰ পৰা ড্ৰাগছৰ ঘাটি উচ্ছেদ কৰিবলৈ আৰক্ষী অধীক্ষকৰ নিৰ্দেশ মৰ্মে নলবাৰী সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষীৰ নেতৃত্বত চলা ড্ৰাগছ বিৰোধী অভিযানত বহু ঠাইত ড্ৰাগছৰ ঘাটি উৎখাত কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আৰক্ষীৰ এই তৎপৰতাত সন্তোষ প্ৰকাশ কৰিছে ৰাইজে গোলাঘাট আৰু ডেৰগাঁও আৰক্ষীৰ বৃহৎ সফলতা গোলাঘাটত চুৰি বাইকসহ তিনি গভাইত চোৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে দেওবাৰে আৰক্ষী অভিযান চলাই উদ্ধাৰ কৰিলে 5খন চুৰি বাইক আৰক্ষীয়ে লগতে উৎখাত কৰে ভুৱা দ্বিতীয় কাৰ্যালয় তিয়কৰ অৰূপ বৰুৱা নামৰ এজন ব্যৱসায়ীয়ে নিজৰ দোকানতে প্ৰস্তুত কৰিছিল ভুৱা স্মাৰ্ট কাৰ্ড যোৰহাটৰ ছুপাৰ মাৰ্কেটৰ পৰাই চলি আহিছিল ভুৱা স্মাৰ্ট কাৰ্ডৰ বেহা দুটা বাইক চোৰৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অৰূপ বৰুৱাক দোকানৰ পৰা আৰক্ষীয়ে জব্দ কৰে ভুৱা স্মাৰ্ট কাৰ্ড আৰু কম্পিউটাৰ দুটা বাইক চোৰৰ সৈতেও সু সম্পৰ্ক আছিল অৰূপ বৰুৱাৰ অৰূপ বৰুৱাৰ দোকানত বাইক চোৰৰ গেঙে বনাইছিল ভুৱা স্মাৰ্ট কাৰ্ড এটেম লৈছিলে কিছুমান বাইক লিফ্টাৰে তেতিয়াৰ পৰা আমাৰ এটা স্পেচিয়েল টীম লাগি আছিলে এই বস্তুটো ক্ৰেক কৰিবৰ কাৰণে কালি আমি এটা লিংক পালোঁ লিংকটো পাই আমি ডেৰগাঁৱত এটা অভিযান চলোৱা হ'ল অভিযান চলাই এখন বুলেট উদ্ধাৰ কৰা হ'ল পিকুচি দলে বুলি কয় এজন মিচিং ল'ৰা ধৰাল প্ৰথম তেওঁ ধৰি পেলাই ভালকৈ সোধ পোছ কৰাত আৰু দুখন পালচাৰ পালোঁ আৰু এখন স্কুটি পালোঁ
তারপর তেওঁলোকতে সহযোগী আছে আৰু দুজন ধৰা হল তাৰপিছত তেওঁলোকৰ লগত কিছুমান স্মাৰ্ট কাৰ্ড পোৱা হ'ল স্মাৰ্ট কাৰ্ড পাই পেলাই আমি চাইছিলোঁ স্মাৰ্ট কাৰ্ডকেইটা আমি চেক কৰি চালোঁ যে স্মাৰ্ট কাৰ্ডকেইটা ফেক হয় তেতিয়া আমি সোধপোছ কৰিলোঁ যে এইকেইটা স্মাৰ্ট কাৰ্ড ক'ত বনাইছিলে তেতিয়া তেওঁলোকে ক'লে যে এই স্মাৰ্ট কাৰ্ডখিনি যোৰহাটৰ ছুপাৰ মাৰ্কেটত বনাইছিলে সেই হিচাপে আমাক দেখুৱালে দোকানখন কিন্তু আজি দেওবাৰ আছিল যদিও দোকান বন্ধ আছিল তথাপিও আমি ঘৰৰ মালিক দোকানৰ মালিক উলিয়াই পেলাই ঘৰৰ কাষজনৰ পৰা আনি পেলাই দোকান খোলাই চাৰ্চ কৰিলোঁ তাত বহুত আমি হেৰি পালোঁ ব্লেংক মানে স্মাৰ্ট কাৰ্ড পালোঁ আৰ চি বনোৱাৰ সৈতে লগত চাৰিজন ল'ৰা আছে তেওঁৰ নাম হৈছে আৰ চি বনোৱাজন অৰূপ বৰুৱা